নমস্কাৰ বমক্ৰেজি চেনেলত বহুত দিন ভিডিঅ' দিব পৰা নাই সেইকাৰণে আপোনালোকৰ ওচৰত ক্ষমা বিচাৰিছোঁ আৰু এতিয়া নতুন টপিকৰ ওপৰত ভিডিঅ' বনাম চেনেলত আৰু এয়া মই অৰ্ডাৰ দি পাৰ্চেল এটা আনিছোঁ আপোনালোকক দেখাম ইয়াৰ ভিতৰত কি আছে আপোনালোকে ভিডিঅ'টো ফাৰ্ষ্টৰ পৰা লাষ্টলৈকে চাই থাকক এয়া ফ্লিপকাৰ্টৰ পৰা অৰ্ডাৰ কৰি আনিছোঁ আপোনালোকে এয়া চাওক ফ্লিপকাৰ্টত ষ্টিকাৰ মাৰা আছে আপোনালোকে মই বক্সটো আনবক্সিং কৰি দেখাই আছোঁ ইয়াৰ ভিতৰত কি আছে গাইছ এয়া চাওক কি আছে ভিতৰত ৰেডি বস্তু গাইছ এয়া কি চাওক